আৰু এনেকুৱা হৈ গ'ল, তথাপিও মই মৰা নাই। তো তেতিয়া মই পজিটিভলি মানে অকণমান ভাবিবলৈ ষ্টাৰ্ট কৰিলোঁ বা ছ'চিয়েল মিডিয়াত মই আহিলোঁ। তো তাৰ পৰা মই মুভ অন কৰিলোঁ। আৰু হয়, এইটো 100% হয় যে মোৰ বিফ'ৰ এক্সিডেণ্ট মোক কোনেও চিনি পোৱা নাছিল, আৰু আফটাৰ এক্সিডেণ্ট গোটেই অসমৰ মানে ৰাইজে, নট অনলি আমাৰ অসমখন, গোটেই ভাৰতবৰ্ষৰ মানুহে মোক ভাল পায়। আৰু মই ইণ্টাৰনেশ্যনেলি বহুতকেইটা ৰাইড কৰিছোঁ। আফটাৰ এক্সিডেণ্ট মই এইটো চাইছোঁ যে কোনো মানুহ আজিলৈকে মোৰ মানে বেয়া আজিলৈকে মই পোৱা নাই, মোৰ চাৰাউণ্ডিং চব মানুহে ভাল মই পাইছোঁ। তো সেইটো কাৰণে মই ক'লোঁ যে এইটো আৰু অকণমান আগত হ'লে আৰু কিছুমান ভাল ভাল মানুহ পালোঁ হয় জীৱনত, পাম আৰু আগন্তুক দিনত পাই থাকিম। আৰু হয়, সেইটো টাইমত মোৰ এটা বেড টাইম আছিল, লগে লগে ভাল টাইমো আছিল এইটো, যে তাই যদি মোক এৰি নগ'লে হয় আজি হয়তো মই আপোনালোকৰ মাজত আহিব নোৱাৰিলোঁ হয় আৰু ইমান মানুহৰ মৰমো নাপালোঁ হয়। এইটো খুব পজিটিভলি মই লৈছোঁ মোৰ নিজৰ লাইফত। তো তাই তাইৰ নিজৰ জীৱনত আছে, মই মোৰ নিজৰ জীৱনত আছোঁ, এতিয়া হেপী হয়, মইতো বহুতেই হেপী হয়। যে মইতো ক'লোঁ যে বহুত আগতে হ'ব লাগিছিল, মানে হেং আউট কৰিব গ'লোঁ, তাৰপিছত যেতিয়া নমৰিলোঁ তাৰপিছৰ পৰা মোৰ চেঞ্চ অহা ষ্টাৰ্ট হ'ল যে নাই, মই কিবা এটা বেলেগ কৰিব লাগিব, এইবোৰ দি মোৰ জীৱন নচলে। চ' গিভ আপ কৰা নাই আৰু কেতিয়াও নকৰোঁ, আৰু ইমান ব্লেছিংছ আছে, ইমান ভালপোৱা গোটেই মানুহৰ আছে। চ' লাইফত আপোনাৰ তেনেকুৱা প্ৰব্লেম থাকিবই, আৰু প্ৰব্লেম নহ'লে মই এটা ভাবোঁ, ধৰক তিতা আছে বুলিহে মিঠা আছে, মিঠা অকল যদি জীৱনটোত মিঠাই থাকিলে হয় আপোনাৰ তিতা নিমখ কি আপুনি গমেই নাপালে হয়। চ' তেনেকুৱা মই ভাবোঁ যে দুখ আছে বুলিয়ে সুখ আছে। সঁচাকৈ মানুহৰ মৰম যেতিয়া পাওঁ আৰু মানুহৰ ইনস্পিৰেশ্যনবোৰ যেতিয়া দেখোঁ নিজে প্ৰেক্টিকেলি, যিহেতু মই চাইকেলিষ্ট হয়, এটলিষ্ট মই নিজক মানে বহুত ব্লেছড বুলি এতিয়া ভাবোঁ। সেইটো টাইমততো এক্সিডেণ্টৰ টাইমত মানে সেইবোৰ প্ৰব্লেম, অভাৰঅল এণ্টায়াৰ বহুতকেইটা প্ৰব্লেম আছিল, কাৰণ কি মোৰ ঘৰত আপোনাৰ হুইল চেয়াৰ কিনাৰো পইচা নাছিল, মোৰ এক্সিডেণ্টত বহুত টকা খৰচা হৈ গৈছিল। ত' সেইবোৰ কথা আছিল। তাৰপিছত যেতিয়া মই চাইকেলিং কৰিম বুলি ক'লোঁ তেতিয়া মোৰ দেউতাই কৈ আছে ঘৰৰ পৰা ওলাই গুচি যায়, মই পাগল হৈ গৈছোঁ। চ' তেনেকুৱা টাইপৰ কথা আছিল, মানে কি হ'লে যেতিয়া আপোনাৰ বেয়া সময় আহিব ন, চাৰিওফালৰ পৰা আহে, তো সেই বেয়া সময়ৰ পৰা আপুনি কেনেকৈ মানে অভাৰকাম কৰিব সেই বস্তুটোত, সেই কথাটোত যেতিয়ালৈকে ফ'কাছ নহ'ব তেতিয়ালৈকে বেয়া টাইম চলি থাকিব। 19ৰ পৰা ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ লগত এছ'চিয়েট হৈ আছোঁ, আৰু এইটো মই সঁচাকৈ খুব লাকি হয় যে মোৰ নিচিনা এজন ডিফাৰেণ্টলি এবল মানুহক ষ্টেট আইকন হিচাপে ৰাখিছে। 19ত মই আপোনাৰ আমাৰ কলিয়াবৰী মই আইকন আছিলোঁ, তাৰপিছৰ পৰা আপোনাৰ 21ত মই ষ্টেট আইকন হ'লোঁ, ছেম কণ্টিনিউ এইবাৰো মোক ষ্টেট আইকন হিচাপে ৰাখিছে। 2012ত এটা ৰোড এক্সিডেণ্ট হৈছিল, তাতে মোৰ সোঁ ভৰিখন এম্পুটেশ্যন কৰিব লগা হৈছিল। তাৰপিছত 1.5 ইয়াৰ্ছ মই বিচনাতে আছিলোঁ, আৰু তাৰপৰা জীৱনটোক মুভ অন কৰিছোঁ। বহুত ঘাত প্ৰতিঘাতৰ মাজত আজিও ছাৰ্ভাইভ কৰি আছোঁ। যে মই অনবৰত মানুহক সেইটোৱেই কওঁ যে মানুহ কেতিয়াও গিভ আপ কৰিব নালাগে। আৰু মই লাষ্ট যিটো 10 বছৰ পাৰ কৰিছোঁ, সেইটো মই প্ৰে' কৰোঁ যাতে কোনো মানুহৰ তেনেকুৱা নহওক। আৰু সেইটো আৰু এটা ফালত যেতিয়া মই চাওঁ, কাৰণ কি মই বহুত পজিটিভ হয় মোৰ নিজৰ লাইফক লৈ, মোৰ এনেকুৱা চামটাইম লাগে যে এই ভৰিখন আৰু আগতে মোৰ মানে এম্পুটেশ্যন হ'ব লাগিছিল, কাটিব লাগিছিল, তেতিয়া হয়তো আৰু মই আগবাঢ়ি যাব পাৰিলোঁ হয়। তো সেইটো মই পজিটিভভাৱে লৈছোঁ কথাটো। সেইটো ভগৱানে যি কৰে ভালৰ কাৰণেই কৰে, তো মই সেইটো ভাল হিচাপেই মই লৈ লৈছোঁ। একচুৱেলি মোৰ যিমান মই চাইকেলিং কৰিছোঁ, মই শিকিছোঁ হায়দৰাবাদত 2015ত, তাৰপিছৰ পৰাই মোৰ লাগিল যে মই বাহিৰত যিহেতু চাইকেলিং কৰি আছোঁ, যে মই মোৰ মাতৃভূমিৰ কাৰণে কেলৈ মই চাইকেলিং নকৰোঁ। সেইটো মোৰ মানে ফিলিংছ আহিল যেতিয়া মই চাইকেলিং শিকি মই মোৰ ঘৰত আহিলোঁ। তো ইয়াৰ পৰা মই লখিমপুৰলৈকে ৰাইডত গৈছিলোঁ। তো যেতিয়া গ'লোঁ অহাৰ বাটতে মোৰ আপোনাৰ কি হ'ল, তাতে আপোনাৰ কিবা এটা জেগা আছিল, মই পাহৰি থাকিলোঁ নামটো, তাতে আপোনাৰ পানী হৈ গ'ল, বানপানী হৈ গ'ল। তো ৰাতি মই তাতে থাকিব লগা হ'ল, সেই মানুহবোৰৰ লগত ঘৰ বাৰী এৰি ৰাস্তাত আহি কিনে থাকিছে। সেই কষ্টটো মোৰ মানে মোৰ নিজৰ বহুত কষ্ট লাগিছে যে মানুহবোৰ ইমান প্ৰব্লেম ফেচ কৰি আছে। তো মোৰ মানে মনে মনে সেইটোও লাগিল যে আমাৰ এই বানপানীটোক কেউ ৰাষ্ট্ৰীয়কৰণ নকৰে, এটা যদি ৰাষ্ট্ৰীয়কৰণ হৈ যায় তেতিয়াহ'লে ধৰক অকণমান সকাহ পাব মানুহবোৰে, কাৰণ কি নেশ্যনেল ডিজাষ্টাৰ যেতিয়া হ'ব তেতিয়া আপোনাৰ ৰিলিফটো আমি বেছিকৈ পাম। তো সেই কথাটো মনত ভাবি তেতিয়া তেনেকুৱা একো ভাবাই নাছিলোঁ যে এনেকুৱা কৰি মই এটা চাইকেল চলাম, তেনে ইমানখিনি ভাবিছিলোঁ যে মই দিল্লীৰ পৰা গুৱাহাটীলৈকে চাইকেল চলাম। তো মোৰ তেতিয়া ধৰক সিমান মানে বুজিও পোৱা নাছিলোঁ কথাবোৰ, মানে একদম সাধাৰণভাৱে লৈ যে জীৱনততো ইমান ডাঙৰ এক্সিডেণ্ট হ'ল, মোৰ একো হোৱা নাই,
তো এতিয়া এই সাইকেল চলাই যিমান টকাই পাম সেইটো আহি মই চি এমৰ ৰিলিফ ফাণ্ডত জমা কৰি দিম সেইটো সেইটো টাইমত 2016ৰ মোৰ ভাৱনা আছিল তো তেনেকৈ ভাবি মই ওলালোঁ সেইটো টাইমত মোক এন আৰ এলে সহায় কৰিছিলে তো তাৰপৰা দিল্লীৰ পৰা ইণ্ডিয়া গেটৰ পৰা মই গুৱাহাটীলৈকে চাইকেল চলাই আহিলোঁ আৰু সেইটো খুব ছাকচেছ হ'ল আৰু দিল্লীত নেশ্যনেল যিটো আমাৰ মই যিটো বিচাৰি আছিলোঁ নেশ্যনেলি মানে কভাৰেজ হওক যে অসমৰ এই মানে বানপানীৰ সমস্যাটো ৰাষ্ট্ৰীয়কৰণ কৰিবৰ কাৰণে এজন ডিফাৰেণ্টলি এবল মানুহ আহিছে তো সেইটো মই কৰিলোঁ তাৰপিছৰ পৰা তাৰপৰা শিকি মই এক্সপিৰিয়েঞ্চ লৈ যে আমাৰ অসমৰ মানে যিমান বাৰ্ণিং ইছ্যু আছে তাকে লৈ মই মানে গোটেই কাম কৰি আছোঁ এতিয়া মই তিনিখন দেশতে কৰিছোঁ মোৰ যিটো আছিল ছেভ দ্য ৰাইনো এটা থিম আছিল যে আমাৰ অসমৰ গঁড়বোৰক ইষ্ট এছিয়ান কাণ্ট্ৰিবোৰত আপোনাৰ স্মাগলিং হৈছিল আগতে এতিয়া বহুতখিনি কমিছে সেইটো টাইমত মই আপোনাৰ এই বেংকক ইণ্ডিয়ান এম্বেচিৰ পৰা ম্যানমাৰ হৈ মই মানে ইণ্ডিয়ালৈকে মই চাইকেলিং কৰিছোঁ সেইটো আছিল আপোনাৰ 4,500 কিলোমিটাৰ মান এপ্ৰক্সলি আছিল মোৰ টোটেল 21,000 হৈ গৈছে এপ্ৰক্সলি